NRC লৈ বৃহত অনিয়ম কেগৰ প্ৰতিবেদনত বিস্ফোৰক তথ্য প্ৰতিবেদনৰ পাতে পাতে দুৰ্নীতিৰ দস্তাবেজ NRCৰ সমন্বয়কক জবাবদিহি কৰাৰ পৰামৰ্শ অসমৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ প্ৰস্তুত প্ৰক্ৰিয়াত ধনৰ ব্যয়ৰ বৃহত অনিয়ম সংঘটিত হয় বিত্তৰ পৰা কাৰিকৰী দিশলৈকে NRCৰ সংঘটিত এই দুৰ্নীতি অনিয়মৰ বিস্ফোৰক তথ্য প্ৰকাশ পাইছে ভাৰতৰ নিয়ন্ত্ৰক আৰু মহা হিচাপ পৰীক্ষক চমুকৈ কেগৰ প্ৰতিবেদনত NRCক লৈ কেগে কেৱল অনিয়মৰ তথ্যই উদঙাই দেখুওৱা নাই সমগ্ৰ প্ৰক্ৰিয়াত সংঘটিত দুৰ্নীতি বিশৃংখলৰ বাবে ৰাজ্যিক সমন্বয়কগৰাকীৰ ওপৰত পদক্ষেপ ল'বলৈকো চৰকাৰক পৰামৰ্শ দিয়ে কেগে উল্লেখ্য যে NRCৰ খচৰা প্ৰকাশ হোৱালৈকে ৰাজ্যিক সমন্বয় গ্ৰুপে আছিল প্ৰতীক হাজেলা কেগৰ প্ৰতিবেদন অনুসৰি প্ৰতীক হাজেলাৰ নেতৃত্বতে সংঘটিত হয় বৃহৎ দুৰ্নীতি লোনথনৰ বাবে বৃদ্ধি কৰা হৈছিল প্ৰকল্প ব্যয় সুৰক্ষিত আৰু নিৰ্ভৰযোগ্য নাছিল ছফ্টৱেৰ ভুৱা সেৱা কেন্দ্ৰৰ নামতো চলিছিল লোনথন উল্লেখ্য যে NRCৰ প্ৰক্ৰিয়াত 2014 ডিচেম্বৰৰ পৰা 2019 আগষ্ট পৰ্যন্ত ব্যয় হয় 1602,64,00,000 টকা প্ৰাৰম্ভিক অৱস্থাত প্ৰকল্প ব্যয় 288,18,00,000 টকা আছিল যদিও খচৰা প্ৰকাশ হোৱালৈকে মুঠ ব্যয় হৈ গৈ 1602,64,00,000 টকা এই পুঁজি ব্যয়ৰ হিচাপ পৰীক্ষাত পোহৰলৈ আহে NRCৰ কামত ব্যৱহৃত ছফ্টৱেৰকে ধৰি বিভিন্ন যুগনীয়াসকলক অতিৰিক্ত আৰু অগ্ৰহণযোগ্য পুঁজি পৰিশোধ কৰিছিল ইপিনে মূল ছফ্টৱেৰত বিশৃংখলভাৱে 215টা সংযোগ কৰা হৈছিল আৰু উপযুক্ত লোকৰ দ্বাৰা NRCৰ কাম কৰোৱা নাছিল বুলি প্ৰতিবেদনত প্ৰকাশ ইপিনে শনিবাৰে প্ৰকাশিত কেগৰ প্ৰতিবেদনত NRCৰ দুৰ্নীতিৰ তথ্য প্ৰকাশৰ লগে লগে ৰাজ্যজুৰি সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়া এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনক এই বিষয়টো আমি বিভিন্ন সময়ত আমাৰ মাজত আলোচনা হৈ আছে কেগে ইমান দিন আমাক প্ৰতিবেদনখন দিয়া নাছিলে তেওঁলোকৰ বিবেচনাধীন হৈ আছিলে প্ৰতিবেদনখন আমাৰ হাতত পৰাৰ লগে লগে আমি তাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিম আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এই প্ৰসংগত কয় বিলম্ব নকৰি দোষী কঠোৰতম দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে অসমৰ খিলঞ্জীয়া মানুহৰ অন্যতম ৰক্ষা কবচ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ বিষয়ত যিসকলে হেতালি খেলিছে বা হেতালি খেলিলে বা যিসকল অনিয়ম আৰু দুৰ্নীতিত জড়িত হ'ল কোনো ৰেহাই দিবই নালাগে কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে বিলম্ব কৰিব নালাগে আমি ৰি এক্সামিনেশ্যন পুংখানুপুংখ পৰীক্ষাৰ আমি দাবী কৰিছোঁ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰেও উচ্চতম ন্যায়ালয়ত আবেদন কৰিলে এই বিষয়টো আগবাঢ়ি যাব NRCক লৈ কেগৰ বিস্ফোৰক প্ৰতিবেদনৰ প্ৰসংগত কংগ্ৰেছী বিধায়ক কমলাক্ষৰে পুৰকাষ্ঠে কয় NRCৰ নামত কেৱল দুৰ্নীতিহে চলিছে সমগ্ৰ বিষয়টো ED আৰু CBIৰ জৰিয়তে তদন্ত হ'ব লাগে তেতিয়াতো হাজিলা বিৰাট ভাল আছিলে সিহঁতৰ কাৰণে হাজিলা ঠিকে আছে বুলি কৈছিলে আৰু যেতিয়া লিষ্টটো যেতিয়া ওলাইছে বা বৰ্তমানৰ যিটো পৰিৱেশ যিটো সৃষ্টি হৈছে তেতিয়াতো হাজিলাৰ ওপৰত কোনো ব্যৱস্থা লোৱা নাই আজি এই যে প্ৰায় 1600-1700 বা 2000 কোটি টকা যে খৰচ হৈছে এই কাটো খৰচ হ'ল আৰু আপোনালোকে টকা খৰচ কৰিলে আমাক লাইনত লগালে আল্টিমেটলি এই অসমৰ ৰাইজে কি পালে হেৰাচমেণ্টৰ বাহিৰত একো বস্তু পোৱা নাই কেগে NRCক লৈ চলা দুৰ্নীতিৰ দস্তাবেজ ফাটিল কৰাত এতিয়া এনেদৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যত সকলোৱে বিচাৰিছে NRCৰ দুৰ্নীতি সংঘটিতকাৰীয়ে দৃষ্টান্তমূলক শাস্তি পাওক ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ